লোকসকল আহিছে তেখেতলোকে গণেশ সেৱা প্ৰতিষ্ঠান কৰিব, মই কিয়সকল আহিছে তেখেতলোকৰ নামটো যে এইগাৰিকে কৈছে আৰু যে আপোনাক এটা দায়িত্ব দিয়া হৈছে, আপোনাক নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সম্পাদকৰ উপৰিও আৰু এটা দায়িত্ব দিছে, সেইটো বিশেষভাৱে গোটেই উত্তৰ পূৰ্বাঞ্চলৰ কাম কাজবিলাক মোক পৰিচালনা কৰিবলৈ দায়িত্ব দিছে। সেইটো এটা নতুন কিতাপ, সেইটো হ'ল ৰিচোৰ্চ মবিলাইজেশ্যন। ৰিচোৰ্চ মবিলাইজেশ্যনৰ বস্তুটো মাৰি যে লোক সম্পৰ্ক অভিযান যিটো হ'ব সেইটোৰ লগত জড়িত, মই সেইটো কথা কম আপোনালোকক। নাগালেণ্ডৰ আমাৰ অৱস্থা মাজতে খুব বেয়া হৈছিলে, কাৰণ নাগালেণ্ডত আপোনালোকে জানে নাথাকিলে তেওঁলোকৰ ৰাজ্যখনৰ তেওঁলোকৰ উন্নতি নহ'ব। সেইকাৰণে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সভাপতি শ্ৰী ৰাহুল গান্ধী ডাঙৰীয়াই মোক নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সম্পাদক হিচাপে নিযুক্তি দিছে আৰু নাগালেণ্ড ৰাজ্যৰ তত্বাৱধায়ক হিচাপে নিযুক্তি দিয়াৰ উপৰিও আমাৰ এটা নতুন ডিচিপ্লিন এটা তৈয়াৰ কৰা হৈছে, সেইটোক ৰিচোৰ্চ মবিলাইজেশ্যন বুলি কয়। আৰু সেই কমিটিত আমাৰ সভাপতি হিচাপে আছে আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ উপাধ্যক্ষ শ্ৰী আহমেদ পেটেল ডাঙৰীয়া। গতিকে তাত সেই কমিটিৰ তত্বাৱধায়কভাৱে উত্তৰ পূৰ্বাঞ্চলত আমি নতুন এটা অভিযান আৰম্ভ কৰিছোঁ, লোক সম্পৰ্ক অভিযান। সেই অভিযানত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ সমন্বয়ক হিচাপে মোক দায়িত্ব দিছে, চোৱা চিতা কৰিব লাগিব অভিযানৰ কামবিলাক, আৰু সেইটোৱেই দায়িত্ব। মই দায়িত্ব লোৱাৰ পিছতে মই মোৰ নিজৰ জন্মভূমি, মোৰ কৰ্মভূমি ইয়ালৈ মই দৌৰ মাৰি আহিছোঁ আৰু মই অভিভূত হৈছোঁ যে আমাৰ স্থানীয় ৰাইজে অতি কম সময়ৰ ভিতৰতে আহি সমবেত হৈ পেলাই তেওঁলোকৰ আশীৰ্বাদ দিছে যাতে মই আগবাঢ়ি যাব পাৰোঁ, আৰু তেওঁলোকৰ বিশ্বাস, তেওঁলোকৰ প্ৰত্যয় যাতে মই প্ৰতিফলিত কৰিব পাৰোঁ মোৰ কৰ্মক্ষেত্ৰত, তাৰ বাবে তেওঁলোকে সকলোৱে মোক আশীৰ্বাদ দিছে আৰু মই সঁচাকৈ সেই আশীৰ্বাদ লৈছোঁ আৰু মই নিশ্চয় আত্মপ্ৰত্যয়ৰ সৈতে মোৰ নিজস্ব এই কৰ্মক্ষেত্ৰত আগবাঢ়ি যাম। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ, আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।